माननीय मुख्यमंत्री महोदय मोर नाम বৃষ্টিৰাণী চাংমাই मैं महाविद्यालय ছাত্ৰকতা সভাৰ তৰ্ক আৰু আলোচনা চক্ৰ বিভাগৰ সম্পাদিকা আপোনালৈ মোৰ এটা প্ৰশ্ন আছিল আমি বিভিন্ন সামাজিক মাধ্যমত আপোনাক সদায় ৰাতিপুৱাৰ পৰা ৰাতিলৈকে ইৰখনীয় ৰূপত হটেজ সক্ৰিয় আৰু কৰ্মব্যস্ত ৰূপতে প্ৰত্যক্ষ কৰো স্যার আমি আপোনাতকৈ যথেষ্ট বয়স ধৰো তথাপিও আমি দেখোন অলপতে ভাগৰি পৰো আপোনাৰ এই কৰ্মুদ্যম চিৰতন কৰ্মুদ্যমৰ ৰহস্য কি আমাক জনাব নেকি এটাটো ফাস্ট এটো কব লাগিব যে যিবিলাক ল'ৰা ছোৱালীয়ে ছাত্ৰ অৱস্থাতে ৰাজনীতি কৰে বা ষ্টুডেণ্ট ইউনিয়ন কৰে বা কাম কাজ কৰে ক্লাব করে যিকোনো কামত আগভাগ লৈ থাকে অকণমান তেওঁলোকৰ বডি আৰু মাইণ্ডটো ভাইব্ৰেণ্ট হৈ থাকে কিন্তু আটাইতকৈ আচল কথাটো কি যে ইট ইজ এ সেন্স অফ একাউণ্টেবিলিটি মই যদি ভাগৰি যাওঁ মই অসমখনৰ প্ৰতি অন্যায় কৰা হ'ব গতিকে মই যিদিনাখনে মুখ্যমন্ত্ৰী হৈছোঁ সিদিনাখনে মই শপত লৈছোঁ যে মই ভাগৰিব নোৱাৰোঁ আৰু যদি মই ভাগৰি যাওঁ তেতিয়াহ'লে কাম কাজ নহ'ব সেইকাৰণে মই ভাবোঁ যে ইট ইজ অল এবাউট ইয়োৰ মাইণ্ডছ মই যদি ভাবোঁ যে মই নাভাগৰোঁ খালি ভাগৰিব নালাগাৰ কাৰণে ইণ্টাৰেষ্টিং কামবিলাক কৰি থাকিব লাগে যেনে আজি মই গোলাঘাটত আছোঁ মই মুখ সজাব লাগিব এনেকৈ যে নেক্সট মোমেণ্টত মই যিটো কাম কৰিম তাৰ পিছৰ মোমেণ্টত যিটো কাম কৰিম সেইটো তাৰ পৰা যাতে মই এটা এনজয়মেণ্ট পাওঁ যদি মই এনজয়মেণ্ট নাপাওঁ আৰু নিগেটিভ কামৰ লগত যদি মই থাকোঁ তেতিয়াহ'লে ভাগৰ লাগিবই আৰু মই ভাবোঁ যে অলপ চলপ বেয়া অভ্যাসবিলাক নাথাকিলে মানুহে ভাল কৰি মেইনটেইন কৰি থাকিব পাৰে মদ পানী খাব অলপ কমাই নাখাব বুলি নকওঁ কিন্তু মই ভাবোঁ যে সেইবিলাকৰ পৰা দূৰত থাকিলে এনাৰ্জি পোৱা যায় এটা হৈছে কামবিলাক পজিটিভ হ'ব লাগে ইউইল গেট লট অফ এনাৰ্জি আৰু বহুত বেছি মানুহে কাম কৰাতে নিচা হ'ব লাগে বেলেগ নিচা কাকো মানুহক আক্ৰমণ কৰিব সুবিধা দিব নালাগে এনেকুৱা পৃথিৱীত বস্তু ইমান আছে মোবাইলৰ পৰা আৰম্ভ কৰি এতিয়া আমি এই মোবাইলটোৱে ল'লোঁ বহুত ছোৱালীয়ে ফেচবুক কৰি আছে কোনোবাই কিবা কৰি আছে ইনষ্টা কৰি আছে কিন্তু এই ফেচবুকটো গুগলটোতো আছে আজি মই যেতিয়া ক'লোঁ যে ইমানকেইটা ষ্টাৰ্টআপ অমুক অমুক ছোৱালী আৰম্ভ কৰিছে ফটক কৰি নামকেইটা লৈ ইয়াতো গুগলো কৰিব পাৰি চাব পাৰি বুজিব পাৰি কিন্তু তাকে নকৰি মোৰ প্ৰফাইল পিকচাৰখন কেনেকুৱা হৈছে ইনষ্টাত মই এইটো ষ্টৰি কি দিছোঁ তাৰমানে এই বস্তুটোৰ দুটা ৰূপ আছে ইয়াক যদি ভাল কামত ব্যৱহাৰ কৰোঁ ইয়াক আমি কণ্ট্ৰল কৰিম আৰু আমি যদি ইয়াক কণ্ট্ৰল নকৰি ইয়াৰ লগত মিলি যাওঁ ই আমাৰ জীৱনটো কণ্ট্ৰল কৰিব সেইকাৰণে মই ভাবোঁ যে আমি কাম কৰা কামবিলাক যদি আমাৰ ৰুচি সম্পন্ন হয় ইতিবাচক হয় আমাৰ ভাগৰ লাগিবই নোৱাৰে যদি আজি মই গৈ ৰাতিপুৱাৰ পৰা মই যিমানখিনি কথা ক'লোঁ দুটা তিনিটা শিকি ৰাতি যদি মই শিকিব চেষ্টা কৰোঁ মোৰ টোপনি নাহে কিন্তু ৰাতি যদি মই ইনষ্টা চাই থাকোঁ কোনোবাই মোৰ বিষয়ে বেয়া কৈ দিলে মনটো বেয়া লাগি শুই থাকিমগৈ নহয় যে বেয়া লাগি গ'ল আৰু মনটো ই মোৰ আজি মোৰ পিকচাৰখন দিলোঁ একো এপ্ৰিচিয়েটেই নকৰিলে এটাও লাইক নিদিলে মনটো বেয়া লাগি গ'ল সেইকাৰণে মই ভাবোঁ যে নিজে ভাল পোৱা কাম কৰিব লাগে আৰু নিজে আনন্দ পোৱা কাম কৰিব লাগে আৰু কামবিলাক পজিটিভ হ'ব লাগে ভাগৰ কেতিয়াও নালাগে সকলোৱে জানে যে আপুনি ছাত্ৰ অৱস্থাৰ পৰা এজন সুদক্ষ তাৰ্কিক আৰু আমি বিভিন্ন অনুষ্ঠানবিলাকত আপোনাক এজন অতি বাকপটু নেতা হিচাপে দেখিবলৈ পাওঁ আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে আপোনাৰ দৰে হ'ব নোৱাৰিলেও অন্ততঃ এজন দক্ষ বক্তা হিচাপে আমি কেনেদৰে আগবাঢ়ি যাব পাৰোঁ এই ক্ষেত্ৰত যদি আমাক অকণ অৱগত কৰে তেন্তে আমি যথেষ্ট উপকৃত হ'ম প্ৰথম কথাটো এটা মই ভুল কৰি দিছোঁ আই কেনট বি ষ্টেণ্ডাৰ্ড মই কোনো ষ্টেণ্ডাৰ্ড নহয় কাৰণ ময়ো শিকি আছোঁ ভাল আমি সকলো ভাল হ'ব পাৰোঁ যেতিয়া আটাইতকৈ ভালজনক অনুসৰণ কৰিব পাৰোঁ মই ভাবোঁ যে আমাৰ ছাত্ৰ ছাত্ৰীসকলে যদি পৰিশ্ৰমৰ পৰকাষ্ঠাক চাব খোজে আমি নৰেন্দ্ৰ মোদীৰ জীৱনলৈ চাব লাগে যে এজন সাধাৰণ ঘৰৰ মোৰ দেউতাটো যি নহওক চাকৰি কৰিছিলে দেউতাই কিবা এটা কৰি দিয়াৰ ৰাস্তা আছিলে প্ৰধানমন্ত্ৰী দেউতাকে কি কৰিছিল চাহৰ দোকানত মোদীজীৰ লগত একেলগে কাম কৰিছিল আৰু আজি তেওঁ বিশ্বৰ বৰেণ্য নেতা হ'ল
কিয় হ'ব পাৰিলে এফৰ্ট আৰু খুব প্ৰচেষ্টা আৰু ইয়াৰ লগত মানুহৰ থাকিব লাগে বিনয়ী আৰু অকণমান মানুহৰ লগত একাত্ম হোৱাৰ মানসিকতা আমাৰ সমাজত বহুত ধৰণৰ মানুহ থাকে আমি যদি প্ৰত্যেকৰ মাজতে কিবা এটা দেখা পাব চেষ্টা কৰোঁ প্ৰত্যেকৰ পৰা যদি কিবা এটা শিকিব খোজোঁ আমি বহুত দূৰ আগুৱাই যাব পাৰোঁ আৰু যদি আমি ভাবোঁ যে নহয় মই ভাল ডিবেটৰ হ'ব লাগে মই ভাল কৰি কথা ক'ব শিকিব লাগে জাষ্ট টু আনচাৰ দিছ স্পেচিফিক কুৱেশ্যন ইউটিউবত অটল বিহাৰী বাজপেয়ী সুষমা স্বৰাজ অৰুণ জেটলি এওঁলোকৰ ভাষণবিলাক খুব ভাল কৰি চাব লাগে ইউ উইল গেট লট অফ ইনস্পিৰেশ্যন আৰু তেওঁ আৰু ভাষণ মানুহে দিব নোৱাৰে মানুহে ডিবেটিঙো কৰিব নোৱাৰে উইদাউট কণ্টেণ্ট ভাষণ দিয়াটো শৈলী কাৰোবাৰ পৰা শিকিব পাৰোঁ কিন্তু কণ্টেণ্টটো আমি নিজে পঢ়ি আহৰণ কৰিব লাগিব মই বহুত কলেজত ডিবেট কৰিছিলোঁ ডিবেটত মই এটা বস্তু দেখোঁ যে তেতিয়া আমাক যিসকলে ডিবেট শিকাইছিলে তেওঁলোকে আমাক তিনিটা কথা শিকাইছিলে যে এটা হৈছে সাহস ফটক কৰি দেখাৰ লগে লগে অকণমান বিশেষকৈ যদি মই কটন কলেজৰ পৰা এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিক ডিবেট কৰিব আহিছোঁ ক্ৰাউডটো মোৰ ছাপৰ্টিভ নাথাকে ক্ৰাউডটো সাধাৰণতে নিজৰ ইউনিভাৰ্চিটিখনক ছাপৰ্ট কৰে গতিকে প্ৰচণ্ড সাহস যে যি হ'ব হ'ব মই কমেই চেচ কৰিম ছেকেণ্ড কথাটো হ'ল যে উপস্থাপনটো আমি টেলিভিশ্যনত আজিকালি বহুত সুবিধা হ'ল ইউটিউবত এনেকুৱা বহুত মেমৰেবল স্পীচ আছে অল নো যে হিটলাৰ ৱাজ ইন এ ৰং কজ গোটেই বিশ্বক এটা অন্ধকাৰ যুগলৈ লৈ যোৱা হিটলাৰৰ আটাইতকৈ ডাঙৰ বৰঙণি আছিল বাট তেওঁ এনেকে ভাষণ দিছিল যে গোটেই মানুহখিনিকে মেচমাৰাইজ কৰি থৈ দিছিলে সেই যিটো এটা মানুহৰ লগত কথা কওঁতে উপস্থাপন বক্তব্য দিওঁতে উপস্থাপন তাৰ বিষয়ে আমি বেলেগ বেলেগ মানুহৰ বিশেষকৈ ইণ্ডিয়াৰ ক্ষেত্ৰত সুষমা স্বৰাজ অটল বিহাৰী বাজপেয়ী দে আৰ ভেৰি গুড এক্সাম্পল তেওঁলোকক আমি চালে বহুত কথা শিকিব পাৰিম কিন্তু এটা কথা আমি শিকিব নোৱাৰোঁ সেইটো হ'ল কণ্টেণ্ট আজি মোক যদি এতিয়া ডিবেট কৰিব কয় হুৱেডাৰ ইণ্ডিয়া G20 প্ৰেচিডেঞ্চি উইল বি গুড ফৰ দ্য কাণ্ট্ৰি অৰ নট চ' আমি লগে লগে G20 বুজিব লাগিব দেন G20ৰ প্ৰেচিডেণ্টৰ দায়িত্বটো কি সেইখিনি বুজিব লাগিব সেইখিনি আমি কোনো চাই বুজিব নোৱাৰোঁ উই হেভ টু ষ্টাডি সেইকাৰণে মই ভাবোঁ যে কণ্টেণ্ট হাতত থাকিলে ভাষণ ভাল হয় আজি মই গোলাঘাটত ভাষণ দিছোঁ মই পঢ়ি অহা নাই কিন্তু মই জানো যে টুডে মাই কণ্টেণ্ট ইজ ভেৰি ৰিচ কাৰণ ইমানবিলাক স্কীম আছে যেতিয়া অলপ অলপ কৈ গ'লেই মোৰ ভাষণটো ভাল হ'ব কি যিদিনাখন মোৰ কণ্টেণ্ট নাথাকে যিদিনাখন মই জানো যে মোৰ আই এম নট ইন এ ভেৰি ষ্ট্ৰং উইকেট তেতিয়া মই পঢ়া শুনা কৰি মই অলপ যুক্তি বিচাৰি ল'ব লাগিব যে কিবা এটা যুক্তি লৈ যাম যাতে এটলিষ্ট মই ডিবেটটোত পাৰ্ট ল'ব পাৰোঁ সেইকাৰণে মই ভাবোঁ যে কণ্টেণ্ট ৰিচাৰ্চ কৰা নিজক সাহসী কৰা আৰু এডভাৰ্চিটিৰ সন্মুখতো নিজক যে মই আই উইল নট গ' অফ সেই ধৰণৰ এটা মানসিকতা আমাক প্ৰয়োজন ধন্যবাদ ছাৰ আমাক ইমান সুন্দৰভাৱে বুজাই দিয়াৰ বাবে